নমস্কার গ্রহণ করব ইংলিশ ডিকশনারিলে আপনারা সকলকে স্বাগতম জানাইছো। এইখিনিতে কম যে যখন লোকে মোর এই ভিডিও সময় চাইছে তেওঁলোকে যাতে লাইক কমেন্ট আর শেয়ার করবলে একবারে নাপাহরে, আর যখন সাবস্ক্রাইব করা নাই তেওঁলোকে যেন সাবস্ক্রাইব করে দিয়ে। আজি আমি ভিডিওটি আরম্ভ করো। আজি আমি সার্টেন শব্দটির ভিডিওটি আরম্ভ করি। সার্টেন ইয়ার অর্থ হয়েছে সচা, ধুরূপ, নিশ্চয়, নিতান্ত, ঠাওর, ধরাবন্ধা, নির্দিষ্ট, সিদাং, খাটাং, কোনো এটা, কোনো কোনো, কিছুমান, এদিন, কোনোবা এদিন, কেজনমান বা কিছুমান মানুহে, কোনো কোনো মানুহে, ঠিক, ঠিকানা, ঠিকঠাক, নিশ্চয়তা, সচাসচিকৈ, নিশ্চয়কৈ, খাটাংকৈ, অৱশ্যে, খাটাংকৈ, চিদাংকৈ, ঠাৱৰকৈ। চাৰ্টিফিকেট ইয়াৰ অৰ্থ হৈছে শলাগনি পত্ৰ, প্ৰশংসা পত্ৰ। শলাগনি পত্ৰ দে ভাল বা সঁচা বুলি ক, শলাগনি পত্ৰ দিওঁতা, চহী, মোহৰি, স্বাক্ষৰী। চিৰিউলিয়ান ইয়াৰ অৰ্থ হৈছে নীলবৰণীয়া। চিৰুমেন ইয়াৰ অৰ্থ হৈছে কণা মাকৰি। চাৰ্ভিকেল ইয়াৰ অৰ্থ হৈছে ডিঙিৰ, ডিঙি সম্বন্ধীয়। চাৰ্ভাইন ইয়াৰ অৰ্থ হৈছে হৰিণা, পশু সম্পৰ্কীয়, হৰিণাৰ দৰে। চেছ ইয়াৰ অৰ্থ হৈছে কৰ, মাচুল, কৰ লগা, মাচুল লগা, উপকৰ। চেচিশ্যন ইয়াৰ অৰ্থ হৈছে বিৰাম, এৰণ, বিৰতি, ক্ষান্তি, জিৰণি, ক্ষতিক্ষণ। নেক্সট আহিলে চেচন ইয়াৰ অৰ্থ হৈছে ত্যাগ, সমৰ্পণ। চেচিপল ইয়াৰ অৰ্থ হৈছে গেৰেকনি, খাল। চাফ ইয়াৰ অৰ্থ হৈছে ঘঁহি বা মোহাৰি, গৰম কৰ, জোকা, খংটোল, ঘঁহি, শিয়নীয়া, খঙো, তাপ, খং। চেফ ইয়াৰ অৰ্থ হৈছে টু, চুকুৰা, জাবৰ, ভুবৰ, চুপতি কৰ, জোকা, খেজাল, চুকুৰা থকা, অকাৰী, কেৰ্জিৰ কৰ, খদবান কৰ, দৰা, বেচাগিনা। চেফিনছ ইয়াৰ অৰ্থ হৈছে শুৱলা মাটিৰে মতা সৰু চৰাই। চেগ্ৰিন ইয়াৰ অৰ্থ হৈছে যি কথাই মনত বিৰক্তি লগা, বিৰক্তি, আমনি, অসন্তোষ, হতাশ, বিৰক্তি লগা, আমনি কৰ, জোকা। চেইন ইয়াৰ অৰ্থ হৈছে যি চিৰি, শিকলি, মাটি পিয়লত এক চেইন, এশ লিংচ, ৬৬ ফিট, ১৩ ইঞ্চি, ২ ইঞ্চি, পাঁচটাৰ বা নল, লানি, লান, লাট, বন্ধন, আটক, বান, আটকৰ, শিকলি লগোৱা, শিকলিৰে বন্ধা, আঙুঠিৰ দৰে ঘূৰণীয়া, মাজত বিন্ধা থকা, শিয়নি, সূতা বা জৰীৰে জালৰ দৰে কথা কাম, আলাসতি, শিকলিৰে ওলমাই কৰা দলং, মাটি, জোখা, শিকলি, টনা মানুহ, ফাটিকত দে, কৈ দে, সেই অনুষ্ঠ লাটত মালানি। নেক্সট আহিলে চেয়াৰ, ইয়াৰ অৰ্থ হৈছে মাচিয়া, চকী, কোনো ক্ষমতাবান বিষয়াৰ আসন, আসন, সভাপতি, অধ্যাপকৰ পদ, সভাৰ সভাপতি, সভাপতিৰ পদ, সভাপতি হোৱা, সভাত গোলমাল হ'লে কয় যেনে স্থিৰ হোৱা, স্থিৰ হোৱা, উপসভাপতি। চেজ ইয়াৰ অৰ্থ হৈছে দুই চকৰি, খোলা গাড়ী। চেলকোগ্ৰাফি তামৰ তলিত লেখা বিদ্যা। তেন্তে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ।